হেল্ল' দস্ত' ৱেলকাম বেক টু মাই ইউটিউব চেনেল বন্ধুসকল ভালে আছেনে আপোনালোক আজি এটা বঢ়িয়া ইণ্টাৰেষ্টিং টপিক মই লৈ আহিছোঁ আপোনালোকৰ মাজলৈ এই টপিকটো জানি পেলাই আপোনালোকে বহুত ভালেই পাব আৰু আমাৰ মানে জীৱনৰ কাৰণে এই টপিকটো বহুতেই প্ৰয়োজনীয় সেইকাৰণে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব তো বন্ধুসকল মানুহে কয় কষ্ট কৰিলেই এদিন নহয় এদিন তই সফল হ'বিয়ে কষ্ট কৰিলে মানে এদিন নহয় এদিন তই ধনী বনিবিয়ে তোৰ হাতত টকা পইচা আহিবই কিন্তু এইটো কথা সঁচা নে কষ্ট কৰিলেই মানুহ ধনী বনে নে বাৰু কষ্ট কৰিলেই টকা পইচা আহিবনে মোৰ হাতত কষ্ট কৰিলেই যদি টকা পইচা আহিব তেনেহ'লে মানে ৰিক্সা ৱালা ঠেলাৱালাকেইটাতো চবতকৈ বেছি টকা পইচা থাকিব লাগিছিল কাৰণ ৰিক্সা ৱালা ঠেলা ৱালাৰ সমান কষ্টটো কোনোৱে নকৰে তেওঁলোকে দিনৰ দিনটো কষ্ট কৰে চবতকৈ বেছি কষ্ট কৰে অকল কষ্ট কৰিলেই মানুহ ধনী নবনে মানুহ ধনী কেনেকৈ বনে সেই কথাটো শুনক এতিয়া ধৰি লওক আপুনি এটা প্ৰাইভেট মানে কোম্পেনী এটাত কাম কৰে কোম্পেনীটোত আপুনি পইচা পায় মাহত পোন্ধৰ হাজাৰ টকা পায় পোন্ধৰ হাজাৰ টকাৰ পৰা আপোনাৰ আপোনাৰ খৰচা মাহত লাগে ধৰক আঠ হাজাৰ টকা বাকী আপোনাৰ সাত হাজাৰ টকা বাছি যায় আপুনি এতিয়া ঘৰ এটা বনাম বুলি ভাবিছে ধৰি লওক আছাম টাইপৰ ঘৰ এটা বনাম বুলি ভাবিছে আৰু আপুনি সেই সাত হাজাৰ টকাটো দি গোটাই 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 পোন্ধৰ হাজাৰৰ পৰা আঠ হাজাৰটো আপোনাক মাহত খৰচা লাগেই সাত হাজাৰ টকা আপোনাৰ বাচি যায় আৰু সেই সাত হাজাৰ টকাটো গোটাই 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 এটা আছাম টাইপৰ ঘৰ বনাওঁতে কিমান বছৰ লাগিব আপুনি বুঢ়া হৈ যাব হয়নে নহয় বাৰু সেইটো কষ্টৰ কিবা মূল্য আছে জানো তো বন্ধুসকল কথাটো হ'ল কষ্ট কৰি পেলাই মানুহ এটা ধনী বনি নাযায় কষ্ট কৰিলেই মানুহে ফল পাই নাযায় কষ্ট কৰি পেলাই আপুনি ধনী বনিব কেতিয়া ধনী বনিব যেতিয়া কষ্ট কৰি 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 আপুনি বুঢ়া হৈ যাব তেতিয়াহে সেই কষ্টৰ ফলটো পাই পেলাই আপুনি ধনী বনিব কিন্তু আপুনি যদি সোনকালে ধনী বনিব বিচাৰে সোনকালে আপোনাক টকা পইচা লাগে তেনেহ'লে আপুনি কষ্টও কৰিব লাগিব কষ্টৰ লগত আপোনাৰ বুদ্ধিও থাকিব লাগিব বুদ্ধি আৰু কষ্ট যেতিয়া মিলি যাব তেতিয়া আপুনি সোনকালেই ধনী বনিব আৰু আপোনাক সফল হোৱাত কোনো ৰখাব নোৱাৰে এতিয়া কেনেকৈ কি কৰিব লাগিব সেইটো মই কৈ আছোঁ এতিয়া ধৰি লওক মই এটা কোম্পেনীত কাম কৰোঁ আৰু কোম্পেনীটোৰ পৰা মোক মাহত পোন্ধৰ হাজাৰ টকা দিয়ে আৰু মাহটো মোক চলিবলৈ আঠ হাজাৰ টকা লাগে আৰু সাত হাজাৰ টকা মোৰ বাছি যায় মই জমা কৰোঁ সাত হাজাৰ টকাকৈ আৰু মই এটা সপোন দেখিছোঁ যে ভৱিষ্যতে মই এটা আছাম টাইপৰ ঘৰ এটা বনাম আৰু আসাম টাইপৰ ঘৰ এটা বনাবলৈ মই প্ৰত্যেক মানে মাহে মাহে সাত হাজাৰ টকাকৈ জমা কৰি যাওঁ আৰু সাত হাজাৰ টকাকৈ জমা কৰি গৈ এটা আছাম টাইপৰ ঘৰ বনাওঁতে মোৰ কিমান বছৰ লাগিব পোন্ধৰ বিছ বছৰ লাগিব সেইটোতো তেতিয়াতো মই বুঢ়া হৈ যাম তেতিয়া ঘৰটো বনোৱাৰনো কি ফাইদা হ'ল যদি মই সোনকালে পাঁচ বছৰমানৰ ভিতৰত এটা ঘৰ বনাম বুলি ভাবিছোঁ তেতিয়া মই কি কৰিব লাগিব মই যে মাহত সাত হাজাৰ টকাকৈ জমা কৰি গৈ আছোঁ সেই সাত হাজাৰ টকাটো গোটাই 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 দুই বছৰমান পিছত মই এখন দোকান খুলিব লাগিব বা এনেকুৱা এটা বিজনেছ খুলিব লাগিব যিটো বিজনেছৰ পৰা মই মাহত ধৰক বিছ হাজাৰ টকা লাভ পাওঁ আৰু তাৰপিছত কি হ'ব মোৰ ইনকমটো কিমান হ'ব বিছ হেজাৰ প্লাছ পোন্ধৰ বিছ হাজাৰ প্লাছ পোন্ধৰ থাৰ্টি ফাইভ থাউজেণ্ড তাৰপিছত আকৌ কেইদিনমান পিছত আকৌ এক বছৰ পিছত মই আকৌ এটা বিজনেছ খুলিব লাগিব যিটো বিজনেছৰ পৰা ধৰি লওক মই আকৌ পোন্ধৰ হাজাৰ বা বিছ হাজাৰ টকা লাভ পাওঁ তেনেকৈ কৰি কৰি চাৰি পাঁচটা বিজনেছ কৰিব লাগিব যাতে মই মাহত এক লাখ মান টকা কমাব পাৰোঁ তেতিয়া মোৰ ইনকম এক লাখ টকা হ'ব মাহত আৰু খৰচা ধৰি লওক মোৰ দহ হাজাৰ বা পোন্ধৰ হাজাৰ টকাই হওক তেতিয়া মোৰ বাচিব কিমান এইট্টি ফাইভ থাউজেণ্ড পঁচাশী হাজাৰ টকা বাচিব আৰু সেই পঁচাশী হাজাৰ টকা যদি মাহত কমাওঁ তেতিয়া পাঁচ বছৰৰ ভিতৰত মই এটা আছাম টাইপৰ ঘৰ ধুনীয়াকৈ বনাব পাৰিম মানে মোৰ ইনকমটো মই কেনেকৈ বঢ়াব পাৰোঁ মোৰ বিজনেছটো মই কেনেকৈ বঢ়াব পাৰোঁ আজি এটা বিজনেছ আছে কালি কেনেকৈ মই দুটা বিজনেছ কৰিব পাৰোঁ পৰহি কেনেকৈ তিনি তিনিটা বিজনেছ কৰিব পাৰোঁ সেইটো ধান এটা থাকিব লাগিব যদি এটা কামেই কৰি থাকোঁ পোন্ধৰ হাজাৰ টকীয়া কামটোকে কৰিয়ে আছোঁ কৰি আছোঁ কৰিয়ে আছোঁ তেনেহ'লে মোৰ দাড়ী চলি পকি যাব বুঢ়া হৈ যাম তাৰপিছতহে মই পাৰিম ঘৰ এটা বনাবলৈ আৰু পাৰোঁ নে নোৱাৰোঁ তাৰো গেৰেণ্টি নাই তো বন্ধুসকল এতিয়া নিশ্চয় বুজি পালেই সোনকালে ধনী বনিবৰ কাৰণে কি কৰিব লাগিব অকল কষ্ট কৰিলেই নহ'ব কষ্টৰ লগত বুদ্ধিও খটাব লাগিব বুদ্ধি আৰু কষ্ট মিলেহে সোনকালে ধনী বনিব পাৰিব মানুহে কয় কৰ্ম কৰিলে বোলে ফল পায় কৰ্ম কৰিলে মানুহ সফল হ'বই যদি কৰ্ম কৰিলে মানুহ সফল হয়েই তেনেহ'লে মানে আমাৰ সমাজততো বহুত মানুহ আছে কৰ্ম কৰা সকলোৱে কৰ্ম কৰে কিন্তু সকলো মানুহ কিয় সফল হ'ব পৰা নাই কিছুমান মানুহে পাৰিছে যে সফল হ'বলৈ কৰ্ম কৰিলেই অকল সফল নহয় আপুনি যোনটো কাম কৰি আছে সেই কামটোত আপোনাৰ মন থাকিব লাগিব আপোনাৰ মন আপোনাৰ ডিমাক আপোনাৰ কৰ্ম এই তিনিটা যেতিয়া মিলি যাব তেতিয়াহে আপুনি সফল হ'ব পাৰিব আপোনাৰ বোলে কাম কৰি আছে আপুনি বেলেগ এটা আৰু কৰিব মন গৈ আছে বেলেগ এটা আৰু আপুনি ভাবি আছে কিবা বেলেগ এটা আৰু ঘৰৰ ফালৰ পৰা কৰিব দি আছে কিবা বেলেগ এটা তেতিয়া আপুনি কেতিয়াও সফল হ'ব নোৱাৰে আপোনাৰ কৰি আপুনি কাম যোনটো কৰি আছে সেইটো কাম কৰিবলৈ আপোনাৰ মনো আছে কৰিবলৈ আপোনাৰ ডিমাকো সেইটো কাম কৰিব কৈ আছে আৰু ঘৰৰ ফালৰ পৰা ঘৰৰ ফালৰ পৰাও আপোনাক মানে সেই কামটো কৰিবলৈ ছাপৰ্ট কৰি আছে তেতিয়াহে আপুনি ছাক্সেছ হ'ব পাৰিব তিনি মাহৰ মূৰে মূৰে চাৰি মাহৰ মূৰে মূৰে বা ছয় মাহৰ মূৰে মূৰে যি যোনে মানে নিজৰ লক্ষ্য বদলাই দিয়ে এই চালা ছয় মাহ মই এইটো কাম কৰিলোঁ এই এইটো কামত সফল হ'ব নোৱাৰিলোঁ বাট দেথ বেলেগ এটা কৰোঁ আকৌ এটা বেলেগ এটা কৰোঁ ছয় মাহৰ মূৰে মূৰে যোনে নিজৰ লক্ষ্য বদলাই থাকে সেই মানুহটো কেতিয়াও জীৱনত সফল হ'ব নোৱাৰে কাৰণ তাৰ টাইমটো লষ্ট হ'ল আৰু সি একো কৰিবও নোৱাৰিলে যোনে এনেকৈ ভাবি লয় লাগিলে পাঁচ বছৰেই লাগক এই কামটোৱে কৰিম আৰু কৰিয়ে থাকিম সিহে এদিন সফল হ'ব পাৰে মানে লক্ষ্য সদায় মানে এটাই ৰাখিব লাগে সেই কামটোত মানে ছাকচেছ নোহোৱালৈকে সেইটোৱে লক্ষ্য সেই কামটোত ছাকচেছ হোৱাৰ পিছত বেলেগ এটা ভাবিব পাৰোঁ কিন্তু যেতিয়া এটা লক্ষ্য ভাবি ল'ম তেতিয়া সেই লক্ষ্যটোৰ মাজত মানে বেলেগ এটা লক্ষ্য আহিব দিব নালাগে বুজি পালে এতিয়া নিশ্চয় বন্ধুসকল আজিলৈ ভিডিঅ'টোত ইমানেই যিমান পাৰোঁ মই আপোনালোক ক'লোঁ কথাখিনি আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট মই এটা সুন্দৰ টপিকৰ সৈতে সোনকালে আহি আছোঁ এতিয়ালৈ বাই বাই বন্ধুসকল